দেখা আছে গাঁও চহৰ জিলাৰ খবৰ সম্পৰ্কৰ আৰম্ভণিতেই মিছা কথা নিজকে হিন্দু বুলি চিনাকি দিয়ে এবছৰ দূৰঘূৰ প্ৰেম পিছে কিমান দিনলৈ ঢাকি ৰাখিব মিছা কথা প্ৰেমিকাক লগ কৰিবলৈ আহোঁতেই ওলাই গ'ল উৰহি গছৰ ওৰ মিছা কথাৰে আৰম্ভণি হৈছিল এটা সম্পৰ্কৰ হিন্দু যুৱক বুলি পৰিচয় দি যুৱতীৰে প্ৰেমৰ সম্পৰ্ক সেই প্ৰেম আৰু প্ৰেম হৈ নাথাকিল কিমান মিছা মাতিব এদিনটো ধৰা পৰিবই লাগিব সেই ধৰা পৰিলে এটা সন্তানৰ পিতৃ দুৰ্ঘুৰ প্ৰেমী পত্নী থকাৰ পিছতো শান্তি নাই আৰু এজনী লাগে সেই নিজকে হিন্দু যুৱক বুলি পৰিচয় দি টিংখাঙৰ এগৰাকী যুৱতীক প্ৰেমৰ জালত পেলাইছিল এইটো জাহিৰ হৈছিল জাহিৰে নিজকে হিন্দু বুলি জাহিৰ কৰিবলৈ গৈ এতিয়া আৰক্ষীৰ জালত মোবাইলতে চিনাকি মোবাইলতে প্ৰেম এবছৰীয়া সম্পৰ্কৰ ইতি পৰিল বৃহস্পতিবাৰে প্ৰেমিকাক লগ কৰিবলৈ আহিছিল মৰাণৰ পুলিচ পইণ্টলৈ আৰক্ষীৰ সন্দেহ উপজাত সোধা পোছা কৰোঁতে ওলাই পৰে আচল কথাটো জাহিৰ হুছেইনে নিজকে আছিক মুণ্ডা বুলি পৰিচয় দিছিল যুৱতীগৰাকী ধৰা পৰাৰ পিছত মৰাণ থানাত যুৱতীগৰাকীক গোচৰ দিয়াত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে জাহিৰ হুছেইনক মৰাণৰ পৰা ঋষেশ্বৰ বৰুৱাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি সেৱন কৰা চাহকাপৰ ৰং চাই মান নিৰূপণ নকৰিব কাৰণ চাহত নিষিদ্ধ ৰং মিহলোৱাৰ তথ্য পোহৰে আহিছে ফেডাৰেশ্যন অফ অল ইণ্ডিয়া টি ট্ৰেডাৰ্ছ এছ'চিয়েচন চমুকৈ ফাইটাই অসমৰ চাহ উদ্যোগে 200 বছৰ অতিক্ৰম কৰাৰ সময়ত যোৰহাটত বাৰ্ষিক সাধাৰণ সভা অনুষ্ঠিত কৰিছে ফাইটাই আমি খোৱা চাহকাপত থাকিব পাৰে প্ৰাণঘাতী উপাদান ফেডাৰেশ্যন অফ অল ইণ্ডিয়া টি ট্ৰেডাৰ্ছ এছ'চিয়েচনে পোহৰলৈ আনিছে এক উদ্বেগজনক তথ্য ফেডাৰেশ্যন অফ অল ইণ্ডিয়া টি ট্ৰেডাৰ্ছ এছ'চিয়েচন চমুকৈ ফাইটাৰ মতে বহু ঠাইত চাহত নিষিদ্ধ ৰং ব্যৱহাৰ কৰাৰ তথ্য পোহৰলৈ আহিছে যি শৰীৰৰ বাবে অতিকৈ ক্ষতিকাৰক চাহৰ ৰং অধিক গাঢ় কৰিবলৈ অসাধু ব্যৱসায়ীয়ে চাহত ৰং মিহলি কৰি আহিছে এই ক্ষেত্ৰত ফাইটাই ফুড ছেফটি এণ্ড ষ্টেণ্ডাৰ্ড অথৰিটি অফ ইণ্ডিয়াৰ দৰে চৰকাৰী সংস্থাক তীক্ষ্ণ দৃষ্টি ৰাখি ব্যৱস্থা গ্ৰহণ কৰিবলৈ আহ্বান জনাইছে আৰু কিছু কিছু জেগা মে ফুড এজ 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 এ মাৰ্কেট টি ইজ অলছো সোল্ড লুজ লুজ ফৰ্মেট টি বিকতা হে উচমে ভি মিলাৱট হ' সকতা হে কালাৰ ভাৰতত চাহৰ বজাৰখন বিশাল যদিও বছৰি এজন লোকে প্ৰায় 750 গ্ৰাম চাহে সেৱন কৰে ভাৰতত বছৰি প্ৰায় 1200 মিলিয়ন কেজি চাহ সেৱন কৰে ভাৰতত ৰপ্তানিৰ বাদেও দেশীয় বজাৰখনত চাহৰ ব্যৱসায় অধিক ত্বৰান্বিত কৰাৰ পূৰ্ণ সম্ভাৱনা আছে বুলি মত ব্যক্ত কৰিছে ফাইটাৰ বিষয়ববীয়াসকলে আগৰ আপ কেমিকেল ইস্তেমাল কৰতে হে তো কেমিকেল কিতনা প্ৰতিশত কে অন্দৰ হোনা চাহিয়ে ও ৰেগুলেটৰ ডাল দেতে হ্যাঁ তো হামারে পহলে রেসপন্সিবিলিটি হ্যাঁ কি ও রেগুলেশনস কে মানকর হাম চলে আর ইসমে আগর কোই হাম নোটিস করে কি রেগুলেশন কে খিলাফ কুছ অফারিং কিয়া গয়া হ্যায় জিসমে কেমিক্যাল জাদা হ্যায় এমআরএলস লিমিট এক্সিড কিয়া গয়া তো উসমে হাম কোশিশ হয়েঙ্গি মে প্রোডিউসার কে সাথ বাতচিত করকে মে বাতাউঙ্গা ইয়ে দিখ রাহা হ্যায় और आपका कंट्रोल करना है बिकॉज पेस्टिसाइड यूज तो पैकेट में नहीं होता है पेस्टिसाइड यूज होता है बगान में দেশৰ আখাৰীৰ চাহ বিক্ৰেতাসকল অসমত চাহৰ 200 বছৰীয়া জয়ন্তী উপলক্ষে যোৰহাটত উপস্থিত হৈছেহি ফাইটাৰ বাৰ্ষিক সাধাৰণ সভা অনুষ্ঠিত কৰিবলৈ ফাইটাই জনালে অসমৰ আটাইতকৈ উৎকৃষ্ট মানৰ চাহ উৎপাদন হয় অসমৰ যোৰহাট আৰু গোলাঘাট জিলাত উল্লেখযোগ্য যে দেশত উৎপাদন হোৱা চাহৰ প্ৰায় 80% পেকেজিং কৰে ফাইটাৰ সদস্যসকলে পূৰ্বৰ তুলনাত অসমৰ চাহৰ মান হ্ৰাস পালেও অসমৰ চাহৰ গড় মূল্য প্ৰতি কেজিত 180 টকাৰ পৰা 350 টকাৰ ভিতৰত হৈ আছে বুলি জানিবলৈ দিয়ে ফাইটাৰ বিষয়ববীয়া যোৰহাটৰ পৰা গৌতম বৰাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ।
দুর্নীতিগ্রস্ত অভিযন্তার ঘর টকার পাহাড়, মনোজ শইকীয়ার ঘর উঠার 45,54,000 টাকা। বুধবার সিএম ভিজিলেন্সে গ্রেপ্তার করেছে লোক নির্মাণ বিভাগের অভিযন্তাজনক। টকায় টকা বতাহত সরা পাতর দরে উড়িছে টকা, বিছনাত টকা, সোফাত টকা, সাতজন লোকে গণি গণি শেষ করব নোৱাৰা টকা। এয়া হাফলঙৰ পি ডব্লিউ ডিৰ ইঞ্জিনিয়াৰ মনোজ শইকীয়া ছাৰৰ ঘৰত উদ্ধাৰ হোৱা টকা। বুধবাৰে চিএম ভিজিলেন্সে হাত দাঙিবলৈ বাধ্য কৰোৱাৰ পাছত মনোজ শইকীয়াৰ ঘৰত উদ্ধাৰ হ'ল টকাই টকা। মনোজ শইকীয়াৰ বাসগৃহত চলোৱা অভিযানত জব্দ হ'ল 45,54,000 টকা। চাহ খাবলৈ কিবা এটা নিদিয়ালৈকে ঠিকাদাৰৰ বিল মোকলাই দিয়া নাছিল লোক নিৰ্মাণ বিভাগৰ কাৰ্যকৰী অভিযন্তা মনোজ শইকীয়াই। পাছে বুধবাৰে ঠিকাদাৰৰ পৰা হাত পাতি 10,000 টকা লওঁতেই সন্মুখতে ওলাল চিএম ভিজিলেন্স। লগে লগে হাত দাঙিবলগীয়া হ'ল ইঞ্জিনিয়াৰ মনোজ শইকীয়াই। কিন্তু গ্ৰেপ্তাৰ কৰাৰ পাছত মনোজ শইকীয়াৰ ঘৰৰ এই দৃশ্যই চকু কপালত তুলিলে খোদ মুখ্যমন্ত্ৰীৰ দুৰ্নীতি নিবাৰক আৰু তদাৰকী শাখাৰ বিষয়াবৰ্গৰো। হাফলঙৰ পৰা পংকজ দেৱ, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। আৰু এতিয়াৰ পৰা জিঅ'ত নতুন সংযোজন, জিঅ' নেটফ্লিক্স প্ৰিপেইড প্লেন। জিঅ' নেটফ্লিক্স পেক ৰিচাৰ্জ কৰিলে অবিৰতভাৱে গ্ৰাহকে উপভোগ কৰিব পাৰিব নেটফ্লিক্স। এতিয়ালৈকে জিঅ' পোষ্টপেইড আৰু জিঅ' ফাইবাৰৰ সৈতে উপলব্ধ আছিল নেটফ্লিক্স সেৱা, কিন্তু এতিয়াৰ পৰা প্ৰিপেইডৰ সৈতেও সংযোজিত হ'ব নেটফ্লিক্স। জিঅ'ৰ 400 মিলিয়ন গ্ৰাহকে ইচ্ছা কৰিলে বাছনি কৰিব পাৰিব জিঅ' নেটফ্লিক্স প্ৰিপেইড প্লেন। গ্ৰাহকক বিশ্বমানৰ সেৱা প্ৰদানৰ লক্ষ্যৰে এই প্লেন মুকলি কৰা বুলি ঘোষণা কৰিছে জিঅ' প্লেটফৰ্ম লিমিটেডৰ CEO কিৰণ থমাছে। জিঅ'ৰ সৈতে জোট বান্ধি আনন্দিত হৈছে নেটফ্লিক্স। ইতিমধ্যে নেটফ্লিক্সত জনপ্ৰিয় হোৱা দিল্লী ক্ৰাইম, ৰালা নাইডু, ক্লাছ, কোহৰা, ডাৰ্লিংছ, গংগুবাই, কাঠিৱাৰাতকৈও আকৰ্ষণীয় ৱেব ছিৰিজ আৰু চিনেমা ভাৰতীয় দৰ্শকে উপভোগ কৰিব পাৰিব বুলি ঘোষণা কৰিছে নেটফ্লিক্স কৰ্তৃপক্ষত। কেৱল হিন্দীয়ে নহয়, তামিল আৰু তেলেগু ভাষাৰো চিনেমা আৰু ৱেব ছিৰিজ উপলব্ধ হ'ব জিঅ' নেটফ্লিক্সত। 84 দিনৰ বাবে প্ৰতিদিনে 2 GB ডাটাৰ জিঅ' নেটফ্লিক্স পেক ৰিচাৰ্জ কৰিলে গ্ৰাহকে দিব লাগিব 1,099 টকা। প্ৰতিদিনে 3 GB ডাটাৰ বাবে 84 দিনত গ্ৰাহকে ভৰিব লাগিব 1,499 টকা। আৰু এতিয়া নিৰাপত্তাহীনতাত ভুগিছে তেজপুৰৰ দৰং কলেজৰ ছাত্ৰী। আৰক্ষীৰ ভূমিকাতো অসন্তুষ্ট শিক্ষাৰ্থী আৰু স্থানীয় নাগৰিকসকল। শুকুৰবাৰে দুৰ্বৃত্তৰ অতৰ্কিতে আক্ৰমণ কৰিছে দৰং কলেজৰ এগৰাকী ছাত্ৰীক। দুৰ্বৃত্তই চোকা অস্ত্ৰেৰে কাটিলে ছাত্ৰীৰ হাত। দৰং কলেজৰ ছাত্ৰীক দুৰ্বৃত্তৰ অতৰ্কিত আক্ৰমণ। বৃহস্পতিবাৰে ফুট গধূলিতে তেজপুৰৰ ঘৰপৰা চুবুৰীত সংঘটিত শিহৰণকাৰী ঘটনাক লৈ চৰম নিৰাপত্তাহীনতাত দৰং কলেজৰ ছাত্ৰীসকল। শংকিত, অধ্যয়নৰ বাবে ভাড়াতীয়া হিচাপে তেজপুৰত থকা দূৰ দূৰণিৰ শিক্ষাৰ্থীৰ অভিভাৱকসকল, ছোৱালীয়ে হওক মহিলাই হওক সকলে ওলাব নোৱাৰা হৈছে। এনেকুৱা ঘটনা হ'লে কেনেকৈ বাৰু আমি সুৰক্ষা হ'ম, এইটো মানে বহুত চিন্তাৰ বিষয় হৈ পৰিছে। আৰক্ষীৰ হাতত নাই ঘটনাৰ ক্লু। সহপাঠীৰ সৈতে দোকানলৈ যোৱা অৱস্থাতে চাইকেলত অহা দুৰ্বৃত্তই সংঘটিত কৰে এই ভয়ংকৰ ঘটনা। আহত ছাত্ৰীগৰাকী দৰং মহাবিদ্যালয়ৰ ৰাজনীতি বিজ্ঞান বিভাগৰ প্ৰথম ষান্মাসিকত অধ্যয়নৰত নিমিষা বৰা। ঘৰ পৰা চুবুৰীত প্ৰায় 10 দিন পূৰ্বে ভাড়াঘৰ লৈছিল গহপুৰৰ ছাত্ৰীগৰাকীয়ে। আজি যিজনী ছোৱালীৰ ক্ষেত্ৰত 10 দিন হৈছে ইয়াত আহাৰ, তেওঁ ইমান ধুনীয়াকৈ ইয়াত আছে, কিন্তু কোন কোন ল'ৰাই এনেকৈ যেতিয়া চোকা অস্ত্ৰৰে তেওঁক হয়তো এটেম্পটো মাৰ্ডাৰে হৈছে তেওঁৰ লগত, কিন্তু হাত কাটিলে এনেকৈ মানুহ মহিলাসকল মানে সুৰক্ষিত নহয়, তাৰমানে সেইটোৱে মানে দুখৰ বিষয় আমাৰ কাৰণে। দিনৰ ভাগতো অঞ্চলটোত বিদ্যালয়ৰ পৰা ঘৰলৈ উভতাৰ পথত এগৰাকী শিক্ষয়িত্ৰীৰ ডিঙিৰ চেইন কাঢ়ি নিছিল বাইকত অহা দুৰ্বৃত্তই। ধাৰাবাহিকভাৱে সংঘটিত অপৰাধমূলক ঘটনাৰ পাছত আৰক্ষীৰ ভূমিকাক লৈ প্ৰশ্ন উত্থাপন কৰিছে স্থানীয় নাগৰিকে।
এনেকুৱা ঘটনা হলে কেনেকৈ বাৰু আমি সুৰক্ষা হ'ম, এইটো মানে বহুত চিন্তাৰ বিষয় হৈ পৰিছে। ঘটনা সন্দৰ্ভত ইতিমধ্যে 4 জনক আটক কৰি সোধা পোছা অব্যাহত ৰাখিছে তেজপুৰ আৰক্ষীয়ে। তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আৰু ছ'চিয়েল মিডিয়াত এতিয়া মাতৃ আৰু কইনাৰ ফটো ভাইৰেল। অশ্লীল গ্ৰুপতো আপলোড কৰা হ'ল মাতৃৰ মোবাইল নম্বৰ আৰু ফটো। তাৰ পিছতে আৰম্ভ হ'ল আন্তঃৰাষ্ট্ৰীয় কল অহা। দিনটোত 100ৰো অধিক আন্তঃৰাষ্ট্ৰীয় ফোন কল, কিন্তু কিয়? প্ৰথমে ভুল কৰিলে, তাৰপিছত ক্ষমা। ছ'চিয়েল মিডিয়াত মাতৃ কইনাৰ অশ্লীল ফটো ভাইৰেল। ফোনৰ উপৰি ফোন আহিল মহিলাগৰাকীলৈ, কোনে কি কৰিলে তেতিয়ালৈকে একো গমেই পোৱা নাছিল। অৱশেষত ওলাল উৰহীৰো নিজৰ লগতে কন্যাৰ ফটো অশ্লীল গ্ৰুপত কোনো লোকে শ্বেয়াৰ কৰিছিল। ঘটনাটো সংঘটিত হৈছে নগাঁৱৰ কঠিয়াতলি। ফেচবুকত ভুৱা একাউণ্ট খুলি বহুদিনৰ পৰাই কৰি আহিছিল হাৰাশাস্তি। আজি দুবছৰৰ পৰা প্ৰায় মোৰ নামত এজন ব্যক্তিয়ে ফেচবুক এটা একাউণ্ট বনাইছিলে। বনাই পেলাই তেওঁ বহুত নানান মানে বহুত অসভ্যালি বহুত বেয়া মোৰ ফোন নাম্বাৰ পাব্লিক কৰিছে। মোৰ এজনী ছোৱালী আছে, ছোৱালীজনীক লৈ পিনি সি মানে বহুত কিবা কিবি অত্যাচাৰ আৰু বহুত বেয়া বেয়াকৈ লিখিছে। তাৰপিছতে আমি প্ৰথমতে গম পোৱা নাছিলোঁ, সেইকাৰণে আমি SP ছাৰত কমপ্লেইন কৰিলোঁ। SP ছাৰত কমপ্লেইন কৰাৰ পিছত চাইবাৰ চেলৰ জৰিয়তে গম পালোঁ যে তেখেত আমাৰ মোৰ ইয়াৰে হয়, কঠিয়াতলিৰে হয়, আমাৰ ওচৰৰ গাঁও এখনৰ। প্ৰায় দুবছৰ ধৰি এটা ভুৱা একাউণ্ট খুলি অশ্লীল ফটো প্ৰচাৰ কৰি আহিছিল ধনীৰাম আমচং নামৰ এই লোকজনে। তাৰপিছতেই বহিৰাষ্ট্ৰৰ পৰা ফোন আহিবলৈ ধৰে মহিলাগৰাকীৰ তালৈ। অশ্লীল গ্ৰুপত মহিলাগৰাকীৰ লগতে কন্যাৰ ফটো প্ৰচাৰ কৰাৰ পিছত হাহাকাৰ লাগে পৰিয়ালটো। লগে লগে মহিলাগৰাকীয়ে নগাঁও অপৰাধ অনুসন্ধান শাখাক এই বিষয়টো অৱগত কৰে। তেওঁৰ মানে এগেইনষ্টত আমি কেছ হেৰি কৰিছিলোঁ। মই বিচাৰোঁ ন্যায় হওক। তেওঁ যেনেকৈ মোক টৰ্চাৰ, মেণ্টেলি টৰ্চাৰ কৰিছে, হাজো কাৰণ মই ছুচাইড কৰালৈকে ডিচিশ্যন লৈছিলোঁ। তে মই আইনৰ ওপৰত আস্থা ৰাখি আইনৰ ওচৰলৈ আহিছোঁ, আইনগত ব্যৱস্থা লওক চবে। নগাঁৱৰ আৰক্ষী অপৰাধ অনুসন্ধান শাখাৰ তদন্তত পোহৰ লৈ আহে ধনীৰাম আমচং নামৰ এই কাল্পৃতটোৱে ফটো ভাইৰেল কৰাৰ কথা। অৱশেষত ভুল স্বীকাৰ কৰাৰ লগতে মহিলাগৰাকীয়ে ক্ষমা কৰি দিয়ে ধনীৰাম আমচিঙক। এই দেৱজনী নামৰ ফেচবুক আইডিটো চলাই আছিলোঁ, এনেই ভুলতে কৰি পালোঁ আৰু। এতিয়া তাৰ কাৰণে কৈছোঁ যে আগলৈকো নকৰোঁ, আগলৈ যদি হয় ময়ে দায়ী হ'ম আৰু। তাৰ কাৰণে জানি বুজি কৰা নাছিলোঁ, ভুলতে হৈ গ'ল আৰু। মানে দেৱজনী নামৰ আইডিটো আপুনি চলাই আছিলে, কিহৰ কাৰণে চলাইছিলে? এনেই এইটো ভুলতে কৰি পালোঁ। সামাজিক মাধ্যমত মহিলাগৰাকীৰ ফটোৱেই নহয়, নম্বৰো শ্বেয়াৰ কৰিছিল ধনীৰাম আমচিঙে, যাৰ ফলত মহিলাগৰাকী এক অবাঞ্ছিত পৰিস্থিতিৰ সন্মুখীন হ'বলগীয়া হয়। বেবেজিয়াৰ পৰা ভাস্কৰ জ্যোতি শইকীয়াৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। স্বাধীনতাৰ দশক দশক পাছতো দুৰ্দশা যেন শেষ নহ'ল দেশৰ নাগৰিকৰ। নদী পাৰ হৈ বিদ্যালয়লৈ যাব লাগে কণ কণ শিক্ষাৰ্থী। উন্নয়নৰ বিধ্বস্ত ছবি হাইলাকান্দিৰ মিজোৰাম সীমান্তত। বাতৰি পাই বিদ্যালয়ৰ পূৰ্বে আগবঢ়াই থৈ গৈছো এই প্ৰতিবেদন। নমস্কাৰ। বিদ্যালয় যাত্ৰাৰ কাঁইটীয়া পথ, কেতিয়াবা বকুচাত উঠি কেতিয়াবা নৈৰ বুকুৰে বিদ্যালয় যাত্ৰা, এই দৃশ্য হাইলাকান্দিৰ মিজোৰাম সীমান্তৰ ধলচেৰা গাঁৱৰ। এইদৰে মৰণত হৰণ দি দৈনিক বিদ্যালয়লৈ যাত্ৰা কৰে ধলচেৰা গাঁৱৰ কণ কণ ছাত্ৰ ছাত্ৰীসকলে। মিজোৰামৰ পাহাৰৰ পৰা বৈ অহা ধলচেৰা নদীয়ে জিলাখনৰ আন আন প্ৰান্তৰ সৈতে বিচ্ছিন্ন কৰি ৰাখিছে গাঁওখনক। অনুরোধ করে খুঁজে আছি আমরা এত সাহায্য করি মানে অর্থাৎ আমরা বিষটা মানে এদুকা ওটাও আমি মানে সরকারের কাছে অনুরোধ আমি চাই আর মানে আমি মুরব্বীপক্ষ থেকে হই আর কি আমি দেশের সেবা থেকে হই। এতিয়া চাওক সুদীর্ঘ 12 বছরে নির্মাণ সম্পূর্ণ হয়ে নঠা দলংখনের কাহিনী।
2011 চনত তদানীন্তন মন্ত্ৰী গৌতম ৰয়ে প্ৰচেষ্টাত নৈখনৰ ওপৰত আৰম্ভ হৈছিল দলং নিৰ্মাণৰ কাম। কিন্তু দলঙৰ নামত ঠিকাদাৰে মাত্ৰ পুতিলে তিনিটা খুঁটা। বিগত 12 বছৰে এইদৰেই আধৰুৱা হৈ থাকিল দলংখন। হাইলাকান্দি জিলাৰ সদৰৰ পৰা প্ৰায় 65 কিলোমিটাৰ দূৰতে থকা এই গাঁৱত বসবাস কৰে প্ৰায় 5 শতাধিক লোকে। চৰকাৰী উন্নয়ন আৰু যোগাযোগ ব্যৱস্থাই স্পৰ্শ নকৰা গাঁওখনৰ এতিয়া একমাত্ৰ ভৰসা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। মোদীজী দেখিয়ে ইয়ে আমলোক ব্ৰিজ 2012 চাল মে শিলানা হোৱা তা আবি তক ইয়ে ইছকা কাম কমপ্লিট নেই হোৱা হে। দেখিয়ে ইধৰ সে ছাত্র ছাত্ৰী যাতা হে আজ আজ দেখিয়ে আজ কা দিন মে ভি ভিগ কে জানা পড় ৰা স্কুল মে উধৰ মে ও সাইড গাঁও মে 300-400 আদমি ৰেতা হে। ও গাঁও কা আদমি ভি বারিশ হোনে সে আ নেই পাতা হে। ও জেসে তেসে কৰকে হেমন্ত বিশ্ব শর্মা জি কো আপ বলিয়ে হামলোক তো কিতনা রিকুয়েস্ট কিয়া হে, কিতনা বার ইয়ে মে ডিসি মে ভি গিয়া হে, আপ জেসে তেসে কৰকে হামলোক আর বাচ্চা লোক কো কম সে কম পড়াই করনে দিজিয়ে। উল্লেখযোগ্য যে কিছুদিন পূৰ্বে নৈখনত উটি গৈছিল এগৰাকী 7ম শ্ৰেণীৰ ছাত্ৰ, যাৰ বাবে এতিয়া নিজৰ সন্তানৰ শিক্ষা দীক্ষা আৰু ভৱিষ্যতক লৈ আতংকিত অভিভাৱকসকল। হাইলাকান্দিৰ পৰা ৰাহুল চক্ৰৱৰ্তীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।